বন্ধুসকল, আজি আপোনালোকলৈ বেচনৰ অন্য এখন তৰকাৰী ৰেচিপি এটা লৈ আহিছোঁ। এই তৰকাৰীখন খাবলৈ বৰ সোৱাদ হয়। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আহকচোন এতিয়া ভিডিঅ'টো চাম। ইয়াত আছে বেচন, হিং, গোটা জিৰা, কেঁচা জলকীয়া, পানী, মিঠাতেল, হালধি, নিমখ আৰু জলকীয়া গুড়ি। বহুতে হিং নাখায়। হিং যদি আপোনালোকে খাব নিবিচাৰে তেনেহ'লে হিঙৰ সলনি অকণমান আদা ৰুকি ল'ব পাৰে। পাত্ৰ এটাত বেচনখিনি চালি লোৱা হৈছে। এতিয়া তাতে মিহিকৈ কুটি লোৱা কেঁচা জলকীয়া, জলকীয়া গুড়ি, হালধি আৰু নিমখ অলপমান দি ভালদৰে মিশ্ৰণটো মিহলাব লাগিব। এতিয়া বেচনৰ মিশ্ৰণটোৰ ওপৰত দুকাপ ঠাণ্ডা পানী ঢালিব লাগিব। তাৰপিছত পানী আৰু বেচনৰ মিশ্ৰণটো ভালদৰে মিলি যোৱাকৈ মিহলাব লাগিব। পানী আৰু বেচনৰ মিশ্ৰণটো বৰ ধুনীয়াকৈ মিলি গৈছে। এতিয়া আকৌ প্ৰায় আধা কাপ পানী মিশ্ৰণটোৰ ওপৰত ঢালি আকৌ মিহলাব লাগিব। কেৰাহীখনত প্ৰায় এক টেবুল চামুচমান মিঠাতেল গৰম কৰা হৈছে। এতিয়া গোটা জিৰা আৰু এচিকুটমান হিং দিয়া হৈছে। হিং যদি দিব নিবিচাৰে তেনেহ'লে আদা অকণমান ৰুকি দিব পাৰিব। এতিয়া বেচনৰ মিশ্ৰণটো ঢালি ভালদৰে লৰাই দিব লাগিব। বেচনৰ মিশ্ৰণটো একেৰাহে লৰাই ভাজিব লাগিব। লাহে লাহে বেচনৰ মিশ্ৰণটো ভিডিঅ'টোত দেখুওৱাৰ দৰে ডাঠ হৈ পৰিব। তেতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। এতিয়া বেচনৰ মিশ্ৰণটো প্লেটত ঢালি ভিডিঅ'টোত দেখুওৱাৰ দৰে হেতাৰে বহলাই দিব লাগিব। এতিয়া বেচনৰ মিশ্ৰণটো প্ৰায় 15 মিনিটমান সময়ৰ বাবে ঠাণ্ডা হ'বলৈ দিব লাগিব। 15 মিনিটৰ পিছত বেচনৰ মিশ্ৰণটো কাটি বৰফিৰ আকাৰ দিব লাগিব। এতিয়া বেচনৰ টুকুৰাবোৰ উলিয়াই লোৱা হৈছে। আঞ্জাখন ৰন্ধাৰ জোখাৰে বেচনৰ টুকুৰা ল'ব লাগিব আৰু ৰৈ যোৱা বেচনৰ টুকুৰাবোৰ এয়াৰ টাইট কণ্টেইনাৰত ভৰাই ফ্ৰিজত ৰাখিব পাৰিব। পিছত আঞ্জা ৰান্ধি খাব পাৰিব। আনহাতে ফ্ৰাই কৰি চাহৰ লগতো খাব পাৰিব। বেচনৰ এই আঞ্জাখন ৰান্ধোতে কি কি সামগ্ৰী লগা হ'ল আৰু তাৰ পৰিমাণসমূহ ইয়াতে লিখি দিয়া হৈছে, আপোনালোকে এবাৰ চাই ল'ব। আঞ্জাখন ৰন্ধাৰ জোখাৰে বেচনৰ টুকুৰা লোৱা হৈছে আৰু বেচনৰ টুকুৰাখিনিত কৰ্ণফ্লৰ সানি লোৱা হৈছে। কেৰাহীখনত প্ৰয়োজনমতে তেল গৰম কৰা হৈছে আৰু তাতে কৰ্ণফ্লৰ সানি লোৱা বেচনৰ টুকুৰাবোৰ দিয়া হৈছে। বেচনৰ টুকুৰাবোৰ দুয়োফালে ৰঙচুৱা হোৱাকৈ ভাজিব লাগিব আৰু ভজা হৈ গ'লে প্লেট এখনত নমাই থ'ব লাগিব। একেদৰে বাকী বেচনৰ টুকুৰাখিনিও ভাজি লোৱা হৈছে। কেৰাহীখনত প্ৰয়োজনমতে তেল ৰাখি তাতে সৰুকৈ কুটি ৰখা পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি দি লৰাই দিয়া হৈছে। এতিয়া আদা নহৰু পেষ্টখিনি দি প্ৰায় সোণোৱালী ৰং হোৱালৈকে ভাজিব লাগিব। এতিয়া সৰু সৰুকৈ কুটি লোৱা বিলাহীখিনি দিয়া হৈছে। তাৰপিছত জলকীয়া গুড়ি, ধনিয়া গুড়ি, জিৰা গুড়ি, হালধি আৰু নিমখ দি ভালদৰে লৰাই দিব লাগিব। এতিয়া প্ৰায় আধা কাপমান পানী দি মছলাৰ মিশ্ৰণটো প্ৰায় 5 মিনিটমান সময় ভাজিব লাগিব। বিলাহী আৰু মছলাৰ মিশ্ৰণটো ডাঠ হৈ যেতিয়া কেৰাহীৰ পৰা এৰিবলৈ ধৰিব তেতিয়া আলুখিনি দি প্ৰায় 3 মিনিটমান সময় ভাজিব লাগিব। মছলাখিনি আলুৰ লগত বৰ ধুনীয়াকৈ মিলি পৰিছে। এতিয়া প্ৰয়োজনমতে গৰম পানী দি আঞ্জাখন প্ৰায় 10 মিনিটমান সময়ৰ বাবে উতলিবলৈ দিব লাগিব।
আঞ্জাখন প্ৰায় 10 মিনিটমান সময় উতলোৱা হৈ গৈছে এতিয়া ভাজি থোৱা বেচনৰ টুকুৰাখিনি আঞ্জাখনৰ ওপৰত দিব লাগিব তাৰ পিছত গৰম মছলাখিনি দি আকৌ প্ৰায় 5 মিনিটমান সময় আঞ্জাখন উতলাব লাগিব এতিয়া ঘি 1 চামচ দি গেছৰ জুই নুমুৱাই দিব লাগিব যদি ঘি নাখায় তেনেহলে ঘি নিদিলেও হ'ব বেচনৰ তৰকাৰী প্ৰস্তুত হৈ গৈছে এতিয়া ভাত বা ৰুটিৰ লগত পৰিবেশন কৰিব পাৰিব এই আঞ্জাখন খাবলৈ বৰ জুতি লগা হয় বন্ধুসকল আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহলে লাইক আৰু কমেণ্টৰ জৰিয়তে জনালে নথৈ সুখী হ'ম লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো টিপিলে মোৰ আগন্তুক ৰেচিপিসমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাই যাব নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ আহোঁ ধন্যবাদ